নমস্কাৰ অসমবাসী ৰাইজ আশা কৰোঁসকলে ভালে আছা তাৰে মাজতে এটা মই গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিলো আপোনালোকৰ ওচৰত ঐ ভাই লাহে লাহে কৈ আছো কাৰণ পিছফালে আছে মোক কাপোৰ এটা মিয়া মিয়া মানে বাৰটা বজাত এনেকুৱা অঘটন ঘটাই আছে এনেকুৱা অঘটন ঘটাই আছে আপোনালোকে দেখিলে চুকু মানে কপালত উঠিব লগা বাধ্যতা হবই লাগিব কাৰণ মিয়া মিয়া জংঘলৰ মাজত যিটো এটা কাণ্ড কৰি আছে সেই কাণ্ড দেখিলে আপোনালোকৰ গাৰ্ল হোম শিহৰি উঠিব লাগিব আৰু ৰাইজে যদি হাতে লোতে নধৰে তেনেহ'লে মানুহে গমেই নাপালা হয় অ' ভাই এনেকুৱা আচৰিত কাম যি কৰি আছে ভাবিবই পৰা নাই ভাই আপোনালোকৰ যদি চাই নিশ্চয় গম পাব আপোনালোকৰ চাই ব্ৰেইন বেয়া হৈ যাব লাগিব কাৰণ মিয়া বস্তু হৈছে ডেঞ্জাৰ কাৰণ চব আছে মই কাঠবোৰ লাহেকৈ কৈছোঁ মিয়া ডেঞ্জাৰ আৰু আপোনালোকে এই ভিডিঅ'টো এবাৰ চাই লোৱা

তই ৰাতিখন যে আমি তৰ্চ মাৰি তাৰ লগত দেখা নাপালো জংঘলৰ পৰা কিয় ওলালি তই কি কয় হা তই ক'লালি তই কাক চিনি পা ধুবগু এইটো কি বেলেগৰ কাৰ্ডে বাপেকৰ মিলা নে কি কথা কব আহিছ ৰ এইটো কলাইছে ৰাতিখন নাজানো এইটো কৰ তই ঘৰ ক'ত টো ভালকে সঁচা কথা ক তই ক' পাইছো আমি টছ মাহতে দেখা নেপালো বুলৰ তললৈকে মই খেতি পদ চাই আহিলো তই টচমাহো তই কিয় নাছিল মানুহটো কিয় নাছিলি তই তাৰিছিলো তই কিয় নোলালি মাৰিছিল কিয় নাই তই মানুহ মই তিনি ৰাস্তাতে টেন ৰাস্তা ওপৰীয়া আহিছো টছ মাৰিছো তালৈকে নাই তই বেল খুলি কোৱা মোক কথাটো কই জংঘলত যে চাইছিলি ঘৰ ঘৰকে শব্দ শুনি তাৰ পৰা ওলাইছিল তই কিয় পলাইছিলি তই তই ইয়াত ব তই ইয়াত বই ইয়াত বহ কলাইছো তই সঁচা কথা ক মনা চালি নাই কৈ আছে পাৰিনে পকেট চেকিং চেকিংক এইটো

পেনফুলাৰ মুখৰ ওলাইছে কি হা খুল

ৰাতিখন এতিয়া আমি ভিডি পহৰা পাতি ধৰিছো তাক চাওক কি কৰিম এতিয়া ব্য়ৱস্থাটো চাওক একো ता নকৰিব

আমি টৰ্চ মাৰি তালৈকে চালো নাই সি পিছে পিছে ওলাইছে হে এইটো কি কৰা লাগে অৱস্থা ধৰি দিব লাগিব কিন্তু কা দালি এইটো কাক্ ক'ত পালি তই এইটো ক নগাঁৱৰ ঘৰ ধুপ কৰি তই নগা দিয়া কি ঢালাই কাম কৰ তই ঢালাই কাম কৰ দাগছ খা তই ঢালাই কাম কৰি হাজিৰা পাৱ কেইটকা দাগছ খাব যে আঠশ টকা হা তই আঠশ টকা হাজিৰা পাৱ তই দাগছ খা তোৰ ঘৰ সংখ্যা আছে নে নাই তোৰ ঘৰ সংখ্যা আছে নে নাই মাইকী নাই কাৰণে মা দেউতা নাই তোৰ মুখনিত কত খালি তই কত খালি তই জংঘলত খালি

কণ্টেনাৰ এটা খপ উঠা হৈছে নাই সেইটো হলে আকৌ বেয়া হব নালাগে ভালকে চাই লেনফুল আহিছে ন পাতি আহিছে ন আহিব মাৰপিট নকৰো ধৰক মাৰপিট ক'লেতো ভাল নহব ন আপোনালোক আছে যেতিয়া আমি ধৰক মাৰপিটোক নহয় জানো দাদা কৰিছো নেকি কওক মাহিতো ডাঙৰ কথা নহয় নহয় তেখেতৰ পৰা কি কাৰণে আহিছে আমি বস্তুটো চোৱাটো আমাৰ কটৰিব নেকি চাওক চাওক ভালকে চাওক দাকচোন সি গম পোৱা নাই চাওক কত কি আছে এফালে চাওক আমি থাকে নাই হাফ পেণ্ট পিন্ধ এই গাম পা ফোন কৰিম নেকি নিশ্চয় ভিতৰত সকলো সমষ্টখিনি এই ৰাতি বাৰটা বজাত দমকলৰ মাজত ড্ৰাগছ ড্ৰাগছ মোৰ মাই গৈ কিমান এটা ডাঙৰ কাণ্ড কৰি আছে সেই ড্ৰাগছ খাই কিনে মিছা হৈ কিনে ক'ত কি কৰে একো গম নাপায় লাষ্টত ছোৱালী ধৰ্ষণ হৈ যায় যদি ৰাস্তাৰে কোনোবা এটা ছোৱালী যায় তাতে টানি থৈ জংঘলৰ মাজত সোমাই ল'ব বিচাৰে সেইকাৰণে এইবিলাকক উচিত শাস্তি দিব লাগে তেতিয়াহ'লে ঠিক হ'ব নহ'লে ইহঁতৰ দপ দপনিৰ উৎপাত বেছি হৈ যায় আৰু মই আপোনালোকক বাৰে বাৰে কৈছোঁ মোৰ চেনেলটো যদি নতুনকৈ আহিছে তেনেহ'লে লাইকটো মানে শ্বেয়াৰ আৰু ছাবস্ক্ৰাইবটো কৰি ৰাখিব কাৰণ মই বেলেগতকৈ বেলেগ ধৰণৰ নিউজ দেখোঁ যি নিউজ আপোনালোকে বেলেগত কেতিয়াও দেখা নোপোৱা আৰু মই ইয়াতে ভিডিঅ'টো সমাপ্ত কৰোঁ বাই বাই গাইছ জয় অসম